হাই বন্ধুসকল, অতি সুন্দৰ খবৰ। NEIST Jorhat ট্ৰেইনিং প্ৰগ্ৰেম 2022 NEISTত 3মহীয়া ফ্ৰী ট্ৰেইনিং কোৰ্স কৰোৱা হ'ব, যেনে ৱেল্ডিং, ফিটিং, প্লাম্বিং, ইলেক্ট্ৰিচিয়ান, জেকুৱাৰ্ড, ৱেভিং, 2D 3D, অট'কাড, ড্ৰাফটিং, এনেকুৱা ধৰণৰ কোৰ্সবোৰ কৰোৱা হ'ব 3 মাহৰ কাৰণে, আৰু ফ্ৰী, কোনো ফিজ দিব নালাগে। আৰু অহৰ্তা 8 আৰু 10 পাছ কৰিলে আপোনালোকে কোৰ্সটো কৰিব পাৰিব আৰু তাৰ কাৰণে এপ্লাই কৰিব পাৰিব। গতিকে ভিডিঅ'টো চাই থাকিব শেষলৈকে। আমি সকলোখিনি কথা অতি কম সময়ৰ ভিতৰতে আলোচনা কৰিম। CSIR NEIST Jorhat স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং প্ৰগ্ৰেম 2022, নেম অফ কোৰ্স স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং প্ৰগ্ৰেম, আৰু নেম অফ অৰ্গেনাইজেশ্যন CSIR NEIST Jorhat। ডিউৰেশ্যন অফ কোৰ্স 3 মাহ, অৰ্থাৎ 3 মাহৰ কাৰণে ফ্ৰী কোৰ্স কৰোৱা হ'ব। কোৰ্স ডিটেইলছ: বেচিক ট্ৰেইনিং ৱেল্ডিঙৰ কাৰণে আছে 20টা চিট, ফিটিঙৰ কাৰণে আছে 20টা চিট, প্লাম্বিঙৰ কাৰণে আছে 20টা চিট, জেকুৱাৰ্ড ৱেভিঙৰ কাৰণে আছে 40টা চিট, এছিষ্টেণ্ট ইলেক্ট্ৰিচিয়ান ইয়াৰ কাৰণে আছে 20টা চিট, আৰু 2D আৰু 3D, অট'কাড, ড্ৰাফটিং, মেকানিকেল ইয়াৰ কাৰণে আছে 10টা চিট, এডভান্স ট্ৰেইনিং CNC, টাৰ্নিং এণ্ড মেচিনিং ইয়াৰ কাৰণে আছে 10টা চিট, এডভান্স ৱেল্ডিং ইয়াৰ কাৰণে আছে 20টা চিট, অল মেচিন লাৰ্ণিং ইয়াৰ কাৰণে আছে 50টা চিট, আৰু এজ লিমিট বিচৰা হৈছে 38 বছৰ, অৰ্থাৎ 38 বছৰ হ'লেহে এপ্লাই কৰিব পাৰিব, আৰু এজ ৰিলেক্সেশ্যন দিয়া হ'ব চৰকাৰী নিয়ম অনুসৰি। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে বেচিক ট্ৰেইনিঙৰ কাৰণে, মিনিমাম কোৱালিফিকেশ্যন 8 পাছৰ পৰা এপ্লাই কৰিব পাৰিব। আৰু এছিষ্টেণ্ট ইলেক্ট্ৰিচিয়ান, তাৰ কাৰণে কোৱালিফিকেশ্যন 10 পাছ লাগিব, অৰ্থাৎ 10 পাছ কৰা হ'ব লাগিব, তেতিয়াহে এপ্লাই কৰিব পাৰিব ট্ৰেইনিঙৰ কাৰণে। আৰু 2D 3D ড্ৰাফটিং ইউজিং অট'কাড, ইয়াৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন লাগিব 10 পাছ, আৰু লগত ITI পাছ লাগিব, ডিপ্ল'মা থাকিব লাগিব ITI কৰা। আৰু ৱেভিং ট্ৰেডৰ কাৰণে ওমেন কেণ্ডিডেটে যদি এপ্লাই কৰে তো বেছি প্ৰেফাৰেঞ্চ দিয়া হ'ব। আৰু এডভান্স ট্ৰেইনিঙৰ কাৰণে CNC ITI পাছ লাগিব, মেকানিকেলৰ কোৰ্স কৰা মেকানিকেল ডিপ্ল'মা লাগিব। আৰু এডভান্স ৱেল্ডিঙৰ কাৰণে ITI পাছ লাগিব, ৱেল্ডিং ডিপ্ল'মা লাগিব, মেকানিকেল কৰা বা এলাইড ছাবজেক্টৰ। আৰু অল মেচিন লাৰ্ণিঙৰ কাৰণে বেচেলাৰ ডিগ্ৰী লাগিব, ছায়েন্স বা ইঞ্জিনিয়াৰিং কৰা হ'ব লাগিব। আৰু এপ্লিকেশ্যন ফিজ পে' কৰিব নালাগে, মই কৈছোঁ আগতে এপ্লিকেশ্যন নীল, সেইকাৰণে কোনো ফিজ পে' কৰিব নালাগে। আপোনালোকে চাই ল'ব গোটেইখিনি, সকলোখিনি কৰিলে ভিডিঅ'টো দীঘলীয়া হৈ যাব। এপ্লাই কৰিবলৈ হ'লে বন্ধুসকল অফলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব, আৰু ফৰ্মখন ডিছক্ৰিপশ্যনত দিয়া আছে লিংকটো, তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব। আৰু অফিচিয়েল ৱেবছাইট, এডভাৰটাইজমেণ্ট ডিটেইলছ এইবিলাক চব আপোনালোকে ভিজিট কৰিব, সকলোখিনি ডিছক্ৰিপশ্যনতে দিয়া থাকিব, আপোনালোকে ভালকৈ চাই ল'ব। আৰু ফৰ্মখন ডাউনলোড কৰি ফিল আপ কৰি এই ইমেইলটোলৈকে পঠিয়াব লাগিব, skillneist2021@gmail.com, এইটোলৈকে আপোনালোকে চেণ্ড কৰিব লাগিব, তালৈকে চেণ্ড কৰি দিব। আৰু ইয়াৰ লাষ্ট ডেট হ'ল 28 তাৰিখ, 28/8/2022, অৰ্থাৎ 28 আগষ্ট 2022 লাষ্ট ডেট। আৰু যিসকল কেণ্ডিডেটে এপ্লাই কৰিব বিচাৰে আপোনালোকে সোনকালে কৰি দিব 28 তাৰিখৰ আগতে। আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব। আৰু ভিডিঅ'টো আজি ইমানেই আছিলে, যদি চাই ভাল লাগিলে লাইক এটা কৰি দিব। সকলো ধৰণৰ জব আপডেটবোৰ পাই থাকিবলৈ আমাৰ আছাম ৰিক্ৰুটমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ। জয় অসম।